ব্যক্তিগতভাৱে আক্ৰোশ আছিল সেই বছৰৰ নিচামে এইবাৰ পুৰণি আক্ৰোশত মই এইবাৰ ক্ষতি ক্ষয়ক্ষতি কৰিলে যোৱা আঠৰ তাৰিখত যোৱা মাহৰ এপ্ৰিল মাহৰ আঠৰ তাৰিখত মই বা এটামান বজাত ঘৰত বহি থকা অৱস্থাত অচানক ঝাৰুডাঙা টিভিৰ প্ৰেচিডেণ্ট বছিৰুল ইছলাম আৰু কাউঞ্চিলাৰ ৰাইফুল ইছলামে আৰু কিছুমান অচিনাকি মানুহক লৈ আহি পেলাই শামছুদ্দিন মণ্ডলকৰ লগত লৈ আহিছিল আহি পেলাই কোনো মাপ জোক নাই কোনো হেৰি নাই মোৰ ইয়াত যিমানবাৰ মই ফল মূলৰ কাছে অচানক কাটা আৰম্ভ কৰিলে মোৰ এইটো বিৰাট দুখ পাইছোঁ যদি মোক কোনো এটা ইনফৰ্মেশ্যন দিয়া হ'লহেঁতেন তথাপি কাম আছিল মোক কোনো জনা নিদিয়াকৈ মোৰ এই ফল মূলৰ গছবোৰ কাটিল মই বৰ দুখিত হৈছোঁ প্ৰশাসনৰ ফালৰ পৰা মোৰ মই কোনো সহায় নাপালোঁ কিয় আপোনাৰ নটিচ আহিছিল নেকি মোৰ কোনো নটিচ অহা নাই মই সেইকাৰণে কৈছোঁ যে মোক যদি ডিচি মহোদয় বা প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ নটিচ আহিলেহেঁতেন তেতিয়াহ'লে মই এটা চেটিছফাই হ'লোহেঁতেন যে প্ৰশাসনৰ ফালৰ পৰা এইবোৰ কৰিছে কিন্তু মোক কোনো জাননী দিয়ে নিদিয়াকৈ কিন্তু মোক কেনেকৈ অন্যায়ভাৱত এই বছিৰুল ইছলাম আৰু কাউঞ্চিলাৰ ৰাইফুল ইছলামে ইহঁতৰ স্বাৰ্থৰ নিজস্ব স্বাৰ্থৰ খাতিৰত মোতকৈ বেৰা বেছিকৈ আগুৱাই দিয়া মানুহৰ কোনো বেৰা চেৰা একো নকৰি অথচ মোৰ বলপূৰ্বকভাৱে মোৰ বেৰাবাৰ আহি কাটি খাস্তাং কৰি মোৰ ঘৰৰ ওচৰত থকা গছবোৰ গোটেইকেইটা কাটি শেষ কৰি দিলে উপায়হীন হৈ মই মানকাজ থানাত গছত দি পঠালোঁ মোৰ ঘৰ ভাইটিক কাই মোক লগ দি পেলাই মই ক'লোঁ যে তুমি যোৱা এটা কেছ দিয়া আহা কেছ দিয়া আহিছে শুনিলোঁ যে কেছটো ৰেজিষ্টাৰ হোৱা নাই তাৰপিছত মই ডি চি ছাৰক এটা এপ্লিকেশ্যন যোগে আপত্তি কমপ্লেইন এটা জ্বলাইছোঁ যে ছাৰ এনেকুৱা এনেকুৱা ঘটনা মোৰ এইটো বিচাৰ লাগে অন্যায়ভাৱে মোৰ ফাইনেলৰ মাটিত থকা গছবোৰ কাটিলে কিয় এইটো মই ক্ষতিপূৰণ দিব লাগিব আৰু যাতে এনেধৰণৰ ইলিগেল এক্টিভিটিজ কেতিয়া ভৱিষ্যতে নকৰে তাৰ কাৰণে এটা বিহিত ব্যৱস্থা মানুহে জানিব পৰাকৈ জানিব পৰাকৈ যে নাই এনেকুৱা এনেকুৱা এক্টিভিটিজ ভৱিষ্যতে নকৰে কেতিয়াও প্ৰশাসনৰ ফালৰ পৰা এটা এনেকুৱা এটা সহায় বিচাৰি মই আশ্বস্ত হৈ আছোঁ যে মই আশাবাদী চাৰ্কেল অফিচাৰৰ পৰা কোন কোন আহিছিল চাৰ্কেল অফিচাৰৰ পৰা মণ্ডল সাংসদী মণ্ডল আহিছিল আৰু দুই এজন চেয়াৰমেন আহিছিল মানে এনে নটিচ নহ'বই কোনো নটিচ ফটিচ নাই মই বিচাৰিছিলোঁ যে আমি কোনো উচ্ছেদ কৰা উচ্ছেদ কৰা কোনো নটিচ আনিছে নেকি আপোনাক দিয়া নাই কোনো মই কৈছোঁ যে মই আমি কি কি কয় এইটো উচ্ছেদ কৰা যে নটিচ লগা এইটো আনিছে নেকি কয় নাই মইতো অনা নাই কিয় গছবোৰ কাটিলে মই কয় নাই মইতো গছ কাটিব পাৰ্মিশ্যন দিয়া কিয় গছ কাটিব পাৰ আমি থকা অৱস্থাত গছবোৰ কাটি আছে অবৈধভাৱে আপোনাৰ